মুখুদিছে আছা জন্তু কি রাস্তার জন্তু কি কুকুর মেকুরি সাগলি মনে ভয় কি কইছে গম পাইছে কি কইছে ভেকিয়া টপিয়া পা তাকো ছয় পিস্তা কেকেদা হে ফকুরিয়া কথা কোনে ছয় পিস্তা পহিব দাদাক মাতিম বুলি মোক মাতিছ যে মোক কোনটো এংগলৰ পৰা লৰাৰ নিচিনা দেখিলি অ কোনটো এম্বুলৰ পৰা তোমাৰ চালি নিচিনা লাগে অ এই সাইড কে চানা অ কোনো চালে চালি না লাগিছে লৰা লৰাহে লাগিছে আহাচোন এই আরে মোৰ কথাটো আপুনি নুশুনে কি আরে মই নুশুনো মই নুবুজো কাৰণ মই কাঞ্চনজং স্যার ডাইলগটো ভুল হৈছে মই ডাইলগ শিকাবলৈ তহঁতক মাতি আনিছো হে এই বল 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 অ' হেল্ল' অ' ৰ'ব দেই মই ফোন কৰি আছোঁ ৰ'ব অ' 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 গগদা এইকেইটা কোন আহা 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 চালান কাটিব লাগে আহা কিহৰ চালান কাটিব লাগে তইখিনিতে মৰি গলি তইতো একোৱেই নেজান তুমি কি কথা কৈছা ঠিকেই কৈছো মই সৰু পৰা মই ইমান ডাঙৰ মানুহ হলো আজিলৈকে ইংলিছৰ লগত চিনাকিয়ে নহৈছে নে তই তাৰমানে ইংৰাজী জান আহা কলে ইংলিছতে মদ মাখি কাম আহা নো পাৰ্কিঙত গাড়ী ৰখাই কাজিয়া কৰি আছিলে দুয়োটাই গাড়ী উঠাই লৈ আনিব লাগিছিলে আকৌ বাইদেউ মোৰ কথাটো শুনকচোন বাইকখন মোৰ নহয় বাইকখন ইয়াৰ ইয়াৰ লগত ভায়েকো আছিলে মই প্ৰথমতে বাইকখন আঁতৰাব ক'লো ভায়েকৰ যিটো লেবেল কি লেবেল দিলে বা ইয়াৰ ভায়েকে লাগিবা সঁচা লাগিম দাদাক মাতি আন যা তই ককায়েক মাতি আন ঐ কিতাপ নুচুবি যা আগতে ককায়েক মাতি আন দুইটাকে বজাম আজি আচ্ছা পাৱাৰ দেখুৱাইছ হা পাৱাৰ মিছ ইউটিলাইজ কৰ তো বাপেৰে কোন বা কোন কোন মানে তুমি মানে তুমি যেতিয়া ইণ্টাৰভিউ দিবলৈ যাবা দৰ্জাখনৰ ওচৰত পাই যাবা তুমি সোমাই নাযাবা দৰ্জাখন যে পাবা মই সমাজৰ কাম কৰি ফুৰা মানুহ নিয়ম ভাঙিলে মই বৰ বেয়া পাওঁ ঐ তই নক কেলে তই কিমান পাৱাৰফুল মই একো পাৱাৰফুল নহয় মই সাধাৰণ কোম্পানী এটাত সৰু চাকৰি এটা কৰোঁ মোৰ কি পাৱাৰ থাকিব তেনেহ'লে তোৰ ভাইৰে কিয় তেনেকৈ ক'লে মোৰ ভাইকে কোনো নাই মই ঘৰৰ একমাত্ৰ ল'ৰা মিছা কথা ভায়েকে এনেই ক'ব নেকি ঠেতেৰিকা মই ক'ত ফচিলোঁ এই জেগাতে ফচিছ সঁচা কথা ক ৰিচা অ' এই নেহাই ফোন কৰিছিল নেকি নেহাই মোক নাই কৰা মোৰ নাম্বাৰেই নাই চাগে তাইৰ ওচৰত আপোনালৈ কৰা নাই নাই কৰা নহয় আপুনি কৰা নাই ধৰিম বুলি ভাবোঁ বেয়া লাগিব ফোন এটাও নকৰে মনতো পৰি থাকে এনেকৈ হ'ব জানো ভাল ছোৱালী এজনী চাই বিয়াখন পাতি লওক আপুনিও বিয়া কথাটো ভাবোঁ বুজা বিয়া কথাটো ভাবিলেই কিবা নেহাৰ মুখখন আহে আগভেটা দি ধৰেও
সাবজেক্টটো কি নেহা এই পুরনা ঘা দুখরত যে খুচরি খুচরি মলম খানি আছে তই নিজে মলম হৈ না যা কিয় মানে মাও মাহটো ভাল কিন্তু হাউন মহিয়া মলম হৈ যা মহাদেব আহিছে দম্বরু বজাইছে এ হরি ভিক্ষানুমা এ ফ আপেল বি ফ বাকলি কি হ বাকলি আপেল তো বাকলি আচ্ছা সি ফ কাট কাক কাট আপেল তো কাট আর ডি ফ দে কাক দে তাইকো কোন দে আচ্ছা প্রথমে লেভেল তো মারিলো এতিয়া থানা আহি পাই লেভেলে উড়ি গল এই গড়া ইয়া ভাইকে কসে হি হেনো বহুত পাওয়ারফুল মানু ইয়াকো কসে ইয়া ভাইকে নাই এনেও পুলিশৰ ওচৰ ৰিলেচন বিলাক নোহোৱা হৈ যায় তাৰ বিশ্বাস কৰক মোৰ কোনো ভাই ককাই নাই ঐ মিছা কথা ক'বলৈ কিয় আহিছ অথনি মোৰ চকুৰ সন্মুখতে তোক দাদা বুলি কৈ যোৱা নাই আৰে সেইটোক মই চিনি নাপাওঁ ঐ এতিয়া নিজৰ ভায়েৰকো চিনি নোপোৱা হ'লি থলা মৰি লাগে ই ঘাঁহ চুলি একো নহ শৰ্মাই দিলে যে ই ফৰ ইমান কথা নকবি আৰু এফৰ ফটো আমি নকৰিবি তে জি ফৰ গুচি যাওঁ জে ফৰ যা আৰু একচুৱেলি আই ফৰ এই এছ ফৰ শ্বাট আপ বাইকখন তোৰ হয় হয় নো পাৰ্কিঙত ৰখাটো হয় হয় তেতিয়াহ'লে ভায়েৰটো তোৰ কিয় নহয় আৰে নোহোৱা বস্তুটো কেনেকৈ হোৱা বুলি ক'ম দেখিৰা নহ'লে ভায়েককে উঠাই আনোগে নি সেইটোৱে ভাল হ'ব বাইদেউ আৰে আপুনি নুবুজে কিয় ভাইটি থাকিলেহে উঠাব এ ফ আপেল বি ফ বাইদেউ এইটোৱে সেইটো হয় একটো এইটো মোৰ ভাই কি ফাল্টু কথা ক'ব আহিছো এই তই সেইজনক এই চুলিয়ালাক তোৰ ভায়েক বুলি কৈছিলি নহয় ছাৰ মই দাদা বুলিহে কৈছিলো বাকলি একেটাই কথা কৈছিলি কিয় নহ'লে এডালে কিতাপ চিতাপ ৰাখি মোৰ পঢ়া দিগদাস কৰি আছে আৰু তই যে আমাৰ মাথাটো গৰম কৰি দিলি এ চিটো আছে বুলিহে তোক মই হেৰি নহয় ভাইটি ই সঁচা কথাই কৈছে সেইটো আমাৰ থানাৰ ল'ৰা ইয়াৰ কোনো ভায়েক নাই সঁচাই কৈছেতো সঁচাকে কৈছো খালি তইহে এটা ভুল কৰিলি নো পাৰ্কিঙত বাইকখন ৰাখি এতিয়া ফাইন এটা দিব লাগিব আহ চালানখন কাটি দিমা চাকৰি হব দমহা পালে পইচা দি দিম বহুত প্ৰভুলন দিব কি প্ৰভুলন এই পলুভনৰ কথা কৈছে এই যে বাকী দিলা বাকী দিলা দেউলীয়াও হলা কথা আশা কৈ গৈছো মই এইটো মানে এইটো কি কৈ গ'ল জানো আজি কেইদিনমানৰ পৰা কিয় মোৰ লগত এনি টাইম যুজু যুজুকে থাকে সিহে জানে আৰু আহো দিয়ক বাৰু ভাল ভাল হেল্ল' হয় ছাৰ হয় ছাৰ মই আৰু হাতমালা বাইদেউহে আছোঁ থানাত হয় নেকি থেংক ইউ ছাৰ অঁ এশ এশ ন অঁ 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 হ'ব ছাৰ চাই ফোন কৈছিলে নেকি অঁ এই ষ্টাফৰ চবৰ পৰা এশ এশ তুলিবলৈ দিছে কি বা কাম কিবা কামত লাগে চাগে ছাৰ চা নাহে নেকি
একো কোৱা নাই নহয় মোৰহে এতিয়া এশ টকা আছেনে নাই সেইকণ হলে বাকী ষ্টাফৰ পৰা চবৰ পৰা তুলি মোক দি দিবা এ মোক সেইবোৰ কাম মোক নিদিবি দে মোক নাপাচিবি তই নিজে কৰা কিহৰ কাৰণে লাগে এশ টকা একো ক'ব নোৱাৰা ফাটপেলা বাইদেউ দিছে এতিয়া তোমালোকক দিয়া মই আজৰি হ'ম কাৰণটোতো জানিব লাগিব ছাৰলৈ ফোন কৰি দিওঁ ছাৰ সুধি লোৱা এ নালাগে নালাগে ওৰিছা কিবা কামতে বিচাৰিছা চাগে বুজিছা তুমি দুশ টকা এটা দি দিয়া এশ টকাহে বিচাৰিছে তুমি মোৰ হৈ এশ টকাটো দি দিয়া মই তোমাক পিছত ধাৰমাৰি দিম অ' ধাৰ লৈ এই এই দিয়ক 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 ছাৰেনো কি কামৰ সময়ত কাম হ'বা দিয়ে দুশ টকা আছেতো আছে আছে ছাৰেনো কিয় পইচাটো বিচাৰিলে বাৰু নাজানো নহয় কেনেকৈ ক'বা এতিয়া হেয়া তোক মই বিচাৰি ফুৰিছিলোঁ পালোঁ ভালেই হ'ল এই ছাৰে এশ টকাকৈ দিবলৈ দিছে দে কি কাৰণে কাৰণ চাৰণ মই নাজানো ছাৰে তুলিবলৈ দিছে মই চবৰ পৰা তুলিলোঁ এতিয়া তোৰ পৰা ল'বলৈ আছে দে কাৰণ নাজানাকৈ কমল ঠাকুৰীয়াই পইচা নিদিয়ে মই ছাৰক ফোনটো লগাই দিছোঁ তই ছাৰকে কৈ দিম পঞ্চাছ টকা দিলে হ'ব এশ টকাকৈ তুলিছে এতিয়া পঞ্চাছ টকা দিলেনো কেনেকৈ হ'ব কচোন ল ল ল পাত পাত লক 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 আৰে পইচাটো চুমা খালে যে কলিতাদা এতিয়া এনেকে নিবলৈ বেয়াই লাগিছে নহয় এই কিনো কয় এশ টকাহে তেখেতক দি দিব ক'ব পিছত কলিতাদা অ ক বস্তু বেছি চা ঠিকে আছে বাকী দিলে কিন্তু মই গলা হয় এইখন দোকানে বাকী পইচা নিদিয়া কাৰণে খেদাই দিছে হয় নেকি কৈছে এখা অ তেখেতক পইচা দি পিছতে লৈ যাব দিব দিয়ক বেয়া নাপাব হা ছাৰ এইখন লওক বাইকখন আপোনাৰ ঘৰৰ পৰা চুৰ হৈছিল হয় ছাৰ আজি ৰাতিপুৱা হ'ব দিয়ক আমি বিচাৰ খোচাৰ কৰি আপোনাক জনাই দিম ঠিক আছে ছাৰ আহিছোঁ ছাৰ ৰাকেশে মানে এই লোকৰ কথা শুনা মোৰ সময় নাই বলকচোন ওলাওক বাইকখনৰ বিষয়ে ইনভেষ্টিগেশ্যন কৰি না না মই যাম কিন্তু মানে ৰাকেশে কি কৰিলে গম পায় বলক বিউটি মই গাৰ্গক লৈ অলপ ওলাই যাম তোমালোক থানাতে থাকিবা হ'ব ছাৰ হেৰি মই এশ টকাটো দিলোঁ দেই ছাৰ ময়ো দিলোঁ কিহৰ এশ টকা আপুনিয়ে দেখোন অথনি ফোন কৰিছিলে ৰাকেশলৈ গোটেই ষ্টাফৰ পৰা এশ টকা এশ টকাকৈ তুলিবলৈ কৈছে অঁ আমি দিছোঁ গোটেইখিনিয়ে আমি চবেই দিছোঁ মইতো আপোনাক তাতেই ক'বলৈ বিচাৰি আছিলোঁ আপুনিহে নাই শুনা মই কেতিয়া এশ টকা তুলিব দিছোঁ ৰাকেশে কৈছে অঁ মিছাই কৈছে সি অ দেখিছে ৰাকেশে মানে আমাক টুপি পিন্ধালে ছাৰ ৰাকেশদাক মাতি আমাৰ পইচাটো উলিয়াই দিয়কচোন মোক সুধি পইচা দিছিলা নিজে উলিয়াই ল'বা গাৰ গাহক মোৰ পইচাটো উলিয়াই দিবা দি অবি দিবা কি হ'ব এতিয়া জহনীত যোৱা না অনুমোৱা হা তই দোকানখনত কি কৈ থৈ আহিছিলি তোৰ কাৰণে যে মোক দোকানটোৱে আজি বস্তু নিদিলে মই লাজ পাইছোনে নাই হা লাজ পাইছোনে নাই এয়া কি কৰি আছা মই দোকানৰ বস্তু মোৰ কথা মোৰ বতৰা মই বাকীত নিও নগদ নিও তই মোৰ পিছত কিয় লাগি মৰিছ হা কিয় জপৰাখনৰ মাজতে এতিয়া গম পাইছা লোকৰ কথাত মাত পাতিলে কেনেকুৱা লাগিছে ৰচোন মই তোৰ কি পানী খোৱা পুখুৰীত পিন্ধি ঢালিলো ল'ৰা মই চাকৰি ইণ্টাৰভিউ দিবলৈ ওলাইছো তুমি এনে পঢ়ি পঢ়ি গোটেই সংসাৰখনে কিয় দেখা আছা তুমি মানে কি বুজাবলৈ বিচাৰিছা অ' তই মানে মোৰ চাকৰিটোত লাগি আছ ৰ ৰ আজি ইটা মাৰি তোৰ মোৰ এই বা দেখিছা তাৰ দাহ মানে মোৰ চাকৰিটোত আহিবি মোৰ ঘৰলৈ আপোনালোকে ৰেগুলাৰ দৰমহা পোৱা মানুহ আপোনালোকৰ পৰা নিছে নিয়ক মইতো ৰেগুলাৰ দৰমহা নাপাওঁ মোৰ বোলে কিয় নিবা লাগে এতিয়া যদি হাচনা আনে হিচাপ বিচাৰে হিচাপ বিচাৰি যদি গম পায় মোৰ বোলে এশ টকা এনাই গ'ল মোক সোধাই এৰিব তোৰনো সেই হাচনা হানা বুঢ়ীমাৰ নাম নল'লে নহয়েই নেকি অবি দিবা সেই ৰাকেশালৈ ফোন কৰি মাতকচোন আমাৰ এশ টকা এনেই অহা নাই নহয় নাই অহা কিন্তু তাক ফোনো কৰিব নালাগে
কলে যাব হি ইয়ালে নাহি এসে কেসে কো দিয়া হে এসে কেসো কো দিয়া হে মুসকো ভি তো লিফট করা দে থোড়ি সি তো লিফট করা দে বাংলা মোটর কার দিলা দে থোড়ি সি তো লিফট করা দে তেরি উঁচি শান হে মোলা মেরি অর্জি মানে বালা মুসকো ভি তো লিফট করা দে থোড়ি সি তো লিফট করা দে বাংলা মোটর কার দিলা দে এক নহি তো সার দিলা দে এসে কেসো কো দিয়া হে মুসকো ভি তো লিফট করা দে বাংলা মোটর কার দিলা দে এক নহি তো সার দিলা দে এসে কেসো যদি জীৱনে কান্দে নাই নাই বুলি যদি দুখতে উৰে ধৰণীৰ ধূলি নিৰাশাই আশাবোৰ ভাঙিব খুজিলে মই গোৱা গীতবোৰ গাবা ও এটি বগলী যদি অকলে অকলে উৰি উৰি যোৱা দেখা সাগৰৰ ফালে বিলাতৰ সৰু ধনে ভবাই তুলিলে মই ৰচা গীতটি পঢ়িবা ও এইখনে মালটো বা ক'ত আছে ৰ'ব এটা কাম কৰোঁ আমি ইয়াৰ পৰা অলপ আঁতৰি দিওঁ বলক ছাৰে তেনেকে ক'লে ছাৰে কিয় তেনেকে ক'ব লাগে বাৰু অভাৰ এক্টিং নহয় পইচাকেইটা ঘূৰাই দে আৰে ছাৰক দিছো এই মিছা কথা নক'ব দেই ছাৰ নাই আপুনি কাক পইচা দিলে ছাৰক ৰাস্তাত দিছো ছাৰে কেকেটাৰ লগত ক'ৰবাত গৈছে কি থাকে উঠিব ছাৰ কেকেটাৰ লগত ওলাই গৈছে পেণ্টটো ভাল অ ফালিমেই এহৰ বাৰ